নমস্কার, মোৰ নাম শ্ৰী সুস্মিতা ৰাভা। স্বাধীনতা বুলি ক'লে যিটো ধিতিৰ পৰা মেচিন পাইছোঁ, সেই মেচিন ঘৰত ঢকুৱা কাঁহী বাতি বনাই যিখিনি ঘৰৰ একো সকলোৰ পৰা একো যাতে অসুবিধা নাপোৱা নাই, সেয়ে মোৰ স্বাধীনতা। স্বাধীনতা বুলি ক'লে যিটো মেচিন ঘৰত মই চলাই আছোঁ, ঢকুৱা কাঁহী বাতি বনাই আছোঁ, বৰ্তমান সেইখিনি কৰিব পৰা নাই, বেছি উপাৰ্জন কৰিব পৰা নাই, কিন্তু পিছলৈ মই ভাবিছোঁ বঢ়াম বুলি। যি টকাৰে মই ঢকুৱা কাঁহী বাতি বনোৱাৰ পৰা পাইছোঁ, ঘৰত বহুতখিনি সহায়ো হৈছে, হাজবেণ্ডৰ লগতে ঘৰৰ বা চুলি ছোৱালীটো পঢ়াৰ কাৰণেও সুবিধা হৈছে। আৰু পিছলৈ বঢ়াম বুলি ভাবিছোঁ, আৰু ওচৰ চুবুৰীয়া যি ঢকুৱা দিয়ে, সেই ঢকুৱা দিয়া মানুহবিলাকৰো অলপ টকা উপাৰ্জন হ'ব, আৰু পিছলৈ যদি আৰু বেছিকৈ কৰিব পাৰোঁ তাহাঁতৰো উপাৰ্জন বাঢ়িব, তাহাঁতৰো পিছলৈ যেনিবা ভাল হ'ব। ঢকুৱা বিক্ৰী কৰিয়ে যে অলপ টকা তাহাঁতিও পাব, তাহাঁতৰো ভাল লাগিব, ময়ো বঢ়ালে বা ছোৱালীটোক ভালকৈ পঢ়া শুনা কৰিম, ঘৰখন কৰি আগবঢ়াই নিব পাৰিম, সেয়ে মোৰ কামনা, কৰিব পাৰিম বুলি ভাবিছোঁ।